ডিব্ৰুগড়ত ইকো ফ্ৰেণ্ডলি পূজা মণ্ডপ। ডিব্ৰুগড়ত কেইখনমান পূজা মণ্ডপে আগবঢ়াইছে ইকো ফ্ৰেণ্ডলি পূজা বাৰ্তা। বাঁহ বেত, নাৰিকলৰ বাকলি, অমিতা গছৰ ছাল, খেজুৰ গছৰ ছাল, ভিন্ন ঘাঁহ বন আৰু গছপাতেৰে নিৰ্মাণ হৈছে ডিব্ৰুগড়ৰ কেইখনমান পূজা মণ্ডপ। বিসৰ্জনৰ সময়ত নদী প্ৰদূষণ নহ'বলৈ ব্যৱহাৰ কৰা নাই পলিথিন, প্লাষ্টিক, চিন্থেটিক সামগ্ৰী। আৰম্ভণি কৰিছোঁ ডিব্ৰুগড়ৰ জালুকপাৰাৰ আকৰ্ষণীয় পূজা মণ্ডপৰ পৰা। নাৰিকলৰ বাকলি, অমিতা গছৰ ছাল, খেজুৰ গছৰ ছাল, ভিতৰ ভাগত দেখিবলৈ ধানৰ দৰে পূজাৰ ব্যৱহৃত জবৰৰ থোকবোৰ, ভিন্ন প্ৰজাতিৰ ঘাঁহ বনেৰে আলোকসজ্জাৰ মায়াজালেৰে মোহিত কৰি তুলিব আপোনাক। জালুকপাৰাৰ পূজাভাগক নামাকৰণ কৰা হৈছে বনদেৱী। নাৰকিল কা ছিলকা হে, খেজুৰ কা ছিলকা হে, यहाँ आपका जौ घास रखा हुआ है, ठीक है ना। इसमें आप पपीता का छाले पपीता का लगा हुआ है। ये आपका वो पैंपास है, कासफूल है। ये आपको जो गम का जो छिलका रहता है ना, हमारे भुट्टा का जो छिलका रहता है वो लगा है। ये वो आपको गम का सीख है, ये समा घास लगा हुआ है। हम लोग ये सब सामान लेके हम लोग बनाए हैं। ये बजट वो 12 लाख के ऊपर का बजट है, ऊपर से। या सब नेचुरल में? सब नेचुरल सीन है, हम लोग कोई भी आर्टिफिशियल नहीं। ডিব্ৰুগড়ৰ নিউ মাৰ্কেটত পূজা মণ্ডপৰ আৰ্হিটো হৈছে চৰাইৰ বাঁহ, য'ত ব্যৱহাৰ কৰা হৈছে বাঁহ, গছৰ ডাল, টকৌপাত আৰু প্লাইউড। সাম্প্ৰতিক সময়ত পক্ষী সংৰক্ষণৰ বাৰ্তাৰে নিউ মাৰ্কেটৰ পূজা কমিটিয়ে এইবাৰ আগবঢ়াইছে পূজা মণ্ডপত চৰাই বাঁহৰ আৰ্হি। দেৱীৰ প্ৰতিমাভাগো নিৰ্মাণ কৰিছে চৰাই বাঁহৰ ওপৰত। এই পূজা মণ্ডপত বাঁহৰ জেঙৰ পৰা নিৰ্মাণ কৰিছে আটক ধুনীয়াকৈ এটা পূজা মণ্ডপ। মানে বাৰ্ডটো প্ৰিজাৰ্ভ কৰিবৰ কাৰণে এইটো দেখুৱাইছোঁ পুৰে গোটেই কনচেপ্টটো। আমাৰ প্ৰতিমা আপোনাৰ এইটো বাৰ্ডৰ নিচিনাই শ্বেপত আছে, সৰু আমাৰ ঘৰ তেনেকুৱা। এইটো কি কয়, ঘৰ বনাই থ'ব লাগে বাৰ্ডৰ কাৰণে, যেতিয়া পানী দি বাৰ্ড আৰু আমাক প্ৰিজাৰ্ভ কৰিব পাৰোঁ ঘৰত। আৰু বেচিকেলি কনচেপ্টটো এইটো হ'ল, বাৰ্ড আমাৰ বৰ কম হৈ আছে আজিকালি, ত' এইটো বাৰ্ড আমি ঘৰত প্ৰিজাৰ্ভ কৰিব পাৰোঁ। মানে এনেকুৱা নহয়, কেজত ভিতৰত নহয়, মানে এইটো আপোনাৰ সৰু সৰু মাটকা দি পানী দি বাৰ্ড ঘৰত প্ৰিজাৰ্ভ কৰিব পাৰে। এক্সুৱেল টকৌপাত ইউজ হৈছে, আৰু আমাৰ বাঁহ ইউজ হৈছে। গোটেই পাণ্ডালটো বাঁহৰ আপুনি দেখা পাব, আৰু এইটো নেচাৰেল যে ঝাৰ হয়, ঝাৰবিলাক ইউজ কৰিছোঁ আমি পাণ্ডালত, আৰু মাটকাবিলাক ইউজ কৰি আমি সব নেচাৰেল বস্তু ইউজ কৰি বনাই আছোঁ। ইফালে আকৌ ডিব্ৰুগড়ৰ মাৰোৱাৰী পত্ৰী আৰু মিউনিচিপালিটি পূজা মণ্ডপ সজাইছে চেগুন গছৰ শুকান পাত, বেলৰ বাকলি, ঝাৰু বনেৰে। দেৱীৰ প্ৰতিমাভাগো 80 বছৰে পৰম্পৰা অনুযায়ী একেগৰাকী মৃন্ময় শিল্পীৰ পৰিয়ালে নিৰ্মাণ কৰিছে। ঠিক তেনেদৰেই দেৱীৰ অলংকাৰ প্ৰস্তুত কৰিছে মাৰোৱাৰী পত্ৰীৰ মহিলাসকলে। আমাৰ এইটো কনচেপ্ট আছে পিকক, মানে চাৰং বুলি কওঁ, এইটো পিককৰ এটা নাম আছে। আমি এইটো চেগুন পাত, তাল পাত আৰু বেলপাতৰ এটা এইটো টুকুৰি থাকে, সেইটোৰ পৰা বনাইছোঁ। আৰু এটা কলপাতৰ যিটো বাটি বনায় সেইটো ক'বলৈ গ'লে মানে এটা সম্পূৰ্ণ ইক' ফ্ৰেণ্ডলি এটা ইক' ফ্ৰেণ্ডলি হেৰি বনাইছোঁ আমি কলচন। থিম কি লৈছে? থিম আপোনাৰ পিককৰ থিম আছে, এইটো চাৰং বুলি কয়। আপোনালোক কাৰিকৰ ক'ৰ হয়? কাৰিকৰ কলকাতাৰ হয়। বাজেটটো কিমান? বাজেটটো সেইভাগে আমাৰ যেনেকৈ পেণ্ডেলৰ যেনে 6-7 লাখ আছে তেনেকৈ। ডিব্ৰুগড়ৰ মিত্ৰসংঘ পূজা মণ্ডপো বাঁহ আৰু কাঠৰ চুচনিৰ পৰা ওলোৱা সামগ্ৰীৰে ৰূপ দিছে চহা নিভাজ গাঁৱৰ সেই তাহানিৰ খেৰৰ ঘৰবোৰৰ। পূৰ্বৰ ঘৰসমূহত গোবৰ মাটিৰে লিপা বেৰবোৰত যেনেকৈ বিভিন্ন পৰম্পৰাগত চিত্ৰ অংকিত হৈ আছিল, ঠিক তেনে ৰূপ দিবলৈ চেষ্টা কৰিছে ডিব্ৰুগড়ৰ মিত্ৰসংঘ পূজা মণ্ডপত।
এই বছর আমার 43rd ইয়ার দুর্গোৎসব গোটে অসমবাসী রাইজক আমি মৃতসং পূজা কমিটির ফলের পর হার্দিক শুভেচ্ছা জানাইছো। আর এই বছর থিমটা আমার হয়েছে গাঁওয়ার থিম। গাঁৱত আমার আগতে যে পুরোনা ঘর হয়েছিল, ঘর থাকিছিলে, যে ঘর দেখিছে আপনার আর্ট করা আছে, সেইব ঘরতে আগে মানুষ ঘর আঁকিছিল, সেই হিসাবে আমি বনাইছো গাঁৱৰ এটা মানে গাঁৱৰ পরিবেশ মানে ডিব্ৰুগড়ৰ অধিকাংশ ইকো ফ্ৰেণ্ডলি পূজা মণ্ডপে পৰিৱেশ সজাগতাৰ ওপৰত আগবঢ়াইছে এক সুন্দৰ বাৰ্তা। দেৱী বিসৰ্জনৰ সময়ত নদী প্ৰদূষিত নহবলৈ আৰু পরিবেশও বিনষ্ট নকৰিবলৈ এনে পদক্ষেপ গ্রহণ কৰিছে এইবাৰ ডিব্ৰুগড়ৰ পূজা কমিটিসমূহে। ই এক এতিয়া সমাজৰ বাবে হৈ পৰিছে ইতিবাচক বাৰ্তা। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।